Hello and welcome back to the channel. এইটো ভিডিও মই বাহিৰত কৰবাত বনাম বুলি ভাবিছিলো কিন্তু ফনি ধুমুহা নহাৰ পৰা এতিয়া হি পাৰ হৈ যোৱাৰ পাছতো বতৰে সদায় সদায় ইমানেই ঢালিছে যে লোকৰ হাঁহে পানী ঢপলিয়াই ফুৰিলেও মোৰ হাঁহে পানী নচৰা অৱস্থা। সেইকাৰণে লাষ্টত উপায় নাপায় আকৌ ভিতৰতে বনালো। ভিডিও দেৰি হোৱাৰ কাৰণটো সেইটোৱে। ভিডিওটো আমি ডিসকাস কৰিম এভেঞ্জাৰ্ছ এণ্ড গেম ওপৰত। সব মাৰ্ভেল ফেনৰে মন যায় মুভি এখন চোৱাৰ পিছত এখন ডিসকাস কৰিব। মই ভাবিলো এবাৰ তোমালোকৰ লগতে কৰো, কোনে কোনে আৰু কি ইন্টাৰেষ্টিং টপিক উলিয়াব পাৰে সবেই গম পাম। এইটো ভিডিও বনাবলৈ মই নিজে কেইদিনমান ৰখি দিছিলো যাতে সবেই মুভিখন চাই লওক। বতৰে ৰখোৱাটো তাৰ ওপৰতে এডিশনেল। আই হোপ যোনে যোনে এতিয়া এইটো ভিডিও চাই আছা সবেই মুভিখন চালা, নহলে কিন্তু ডাইৰেক্ট স্পইলাৰ্ছ পাবা। ৱাৰ্নিং দি দিছো। বাৰু যেনেকে মাৰ্ভেল মুভি এখনৰ কাহিনী কেতিয়া অকল সেইটো পাৰ্টৰে নহয়, আগৰ মুভি এখনৰ লগতো লিংক থাকে, তেনেকে এণ্ড গেমৰ কাহিনীও ইনফিনিটি ৱাৰ পৰা ডিসকাস নকৰিলে নহব। তোমালোকে বিশ্বাস কৰা কি নকৰা কিন্তু ইনফিনিটি ৱাৰ ওৱান ডে ইভেন্ট আছিল। মানে মুভিখনত যিমানবোৰ ঘটনা দেখালে সব উইদিন 24 আৱাৰ্ছ হৈছিল। একেবাৰে আজি ৰাতি 12টাৰ পৰা কালি ৰাতি 12টাৰ ভিতৰত নহয় তেনেকুৱা কাটাকাটি, কিন্তু 24 আৱাৰ্ছৰ ভিতৰত সব হৈছিল। তাত দিন ৰাতি দুইটাৰ চিন দেখুওৱা হৈছিল, কিন্তু ৰাতিৰ চিনটো ইউৰোপৰ আছিল আৰু নিউয়ৰ্কত দিন আৰু ইউৰোপত ৰাতি একেটা টাইমতে হয় ডিউ টু ডিফাৰেণ্ট টাইম জোন। প্ৰথম পাৱাৰ ষ্টোনটো জাণ্ডাৰ প্লেনেটৰ পৰা আনোতে থানছৰ কিমান সময় লাগিলে সেইটো বাৰু মুভিখনত দেখুওৱা নাই। ডাইৰেক্টৰ সকলৰ মতে ৱাকাণ্ডা আৰু জাণ্ডাৰ প্লেনেটৰ যুদ্ধ দুখন সেম ইন্টেন্সিটি আছে, সেইকাৰণে অকল ৱাকাণ্ডা এখন দেখালে, নহলে বোলে মুভি আৰু দীঘল হলে আৰে আমি চাম ন, কিয় কাটিলে। কিন্তু এণ্ড গেম সেম ডে ইভেন্ট নহয় অবভিয়াছলি, কাৰণ তাত 5 years later বুলি কৈ দিছে। কিন্তু সেই 5 years laterটো মানে 2019 নহয়। আকৌ কেনেকে কৈছো, যেতিয়া ৱাৰ মেচিন আৰু নেবিউলা 2014লৈ ঘূৰি যায় পাৱাৰ ষ্টোন আনিবলৈ, তেতিয়া তাত থকা ব্লেক অৰ্ডাৰে ফিউচাৰ নেবিউলাক ট্ৰেছ কৰি এটা টাইম ষ্ট্ৰেপ থকা পায় আৰু থেনছক কয় দিছ নেবিউলা carries a time step of 7 years from the future. 2014 plus 7 equals to 2021. মানে ইনফিনিটি ৱাৰ হয় 2016ত আৰু এণ্ড গেম হয় 2021ত। আৰু এটা কথা, ইনফিনিটি ৱাৰৰ ষ্টাৰ্টিঙতে দেখায় যে এছগাৰ্ডিয়ান ৰেফিউজি ভেছেলখন থেনছে কমপ্লিট ডেষ্ট্ৰয় কৰি পেলাই, অকল থৰ বাচি যায় যেন তেন। কিন্তু এণ্ড গেমত আকৌ ভেলক্ৰী, মিক আৰু কৰ্গ ওলাই যায়। এনেকুৱা লাগিল যেন কথা নাই পতা নাই হঠাৎ ক'ৰবাৰ পৰা আহি ওলাই গ'ল। লাষ্ট ৰেগনাৰকত ওলাইছিলে থৰৰ লগত যোৱা, চিপখনটো ডেষ্ট্ৰয় হৈ যায়। ইনফিনিটি ৱাৰটো ক'তো দেখা দেখি নাই, আকৌ এণ্ড গেমত ওলাই যায়। আৰু ওলাই ক'ত নিউ এছগাৰ্ড। যদি তোমালোকে ৰকেট আৰু হালকে থৰক যে লগ কৰিবলৈ যায় চিনটো ভালকে মন দি চাইছা, তেন্তে এটা ৰাস্তাৰ কিনাৰত এখন নটিচ বৰ্ড দেখিবা য'ত নিউ এছগাৰ্ড লিখা আছে। আৰু ইনফিনিটি ৱাৰ পৰা থৰ আল্টিমেট থৰ হৈ গ'ল। এইটো কেৰেক্টাৰটো ছেমেই আছে, কিন্তু কমিক বুক মতে ষ্টৰ্ম ব্ৰেকাৰ লোৱাৰ পিছত থৰক আল্টিমেট থৰ নামে জনা যায়। ইনফিনিটি ৱাৰত বাৰু ঠিকেই আছিলে, কিন্তু এণ্ড গেমত আল্টিমেট থৰ গৈ এক্সট্ৰা লাৰ্জ থৰ হৈ গ'ল। থৰক লগ কৰিব যাওঁতে এটা ইষ্টাৰ এগ আছে। যেতিয়া হাল্ক আৰু ৰকেটে থৰক কয় যে প্ৰব্লেম হৈছে, তেতিয়া থৰে সোধে ইজ ইট দ্য কেবল প্ৰব্লেম? হাল্কে কয় নো, দিছ ইজ দ্য থেনছ প্ৰব্লেম। ইষ্টাৰ এগটো হ'ল যে ডেডপুলটোত কেবল আৰু এভেঞ্জাৰ্ছত থেনছ একেজন এক্টৰে হয়, জছ ব্ৰলিন। থৰে সেইটোকে অকমান টুইষ্ট কৰি সুধিছে যে জছ ব্ৰলিন আকৌ কেবল বনি আহিছে নেকি। থৰ চেঞ্জ হোৱাৰ নিচিনা হাল্কো চেঞ্জ হ'ল। ইনফিনিটি ৱাৰৰ মেইন পাৰ্টতো হাল্ক নোলালে এক্সেপ্ট ট্ৰেইলাৰ। এণ্ড গেমত ওলাল আৰু এইবাৰ হৈছে প্ৰফেচৰ হাল্ক। ব্ৰুচ বেনাৰ আৰু হাল্কৰ মাজৰ ষ্টেজ এটা কিবা অদ্ভুত জমনি টাইপ লাগে, উইয়াৰ্ড ফ্লেক্স বাট অকে। মুভিখনৰ ষ্টাৰ্টিঙতে নিগনিটোৱে এণ্টমেনক ঘূৰাই ননা হলে ভাবচোন, গোটেই মুভিখনৰ মেইন প্লটতো এণ্টমেনে আহি দিলে আৰু নিগনিটো নহা হলে সেইটোও নহয়। নিগনিটোকো ৰিয়েল হিৰো বুলি ক'ব পাৰি। এতিয়া আহোঁ ব্লেক উইডোৰ কথালে। মোৰ মতে MCUত চবতকে আণ্ডাৰডগ কেৰেক্টাৰ হ'ল ব্লেক উইডো। কাৰণ চোৱা, আইৰন মেন 2ৰ পৰা ষ্টাৰ্ট কৰি এণ্ড গেমলৈকে চব মেইন মুভিবোৰত ওলাইছে, এটা মেজৰ ৰল প্লে কৰিছে আৰু লাষ্টত নিজৰ এখন চলো মুভি নোহোৱাকে মৰি গ'ল। শুনা মতে মাৰ্ভেলে ব্লেক উইডোৰ কাৰণে এখন চলো মুভি বনাই আছে আৰু তাৰ মেইন প্লটটো মেবি মই গেছ কৰিব পাৰিছো। যেতিয়া হকাই আৰু ব্লেক উইডো যায় সোল ষ্টোন আনিব, তেতিয়া তাই কয় উই ৱাৰ এ লং ৱে ফ্ৰম বুডাপেষ্ট। সেই একেটা বুডাপেষ্ট ৰিলেটেড কথা তাই আগতেও কয় তাক এজ অফ আল্ট্ৰন সময়ত। Just like Budapest all over again. You and I remember Budapest very differently. গতিকে ব্লেক উইডো মুভিখনত তাই জন্ম কাহিনী কেনেকে ব্লেক উইডো হয় সেইবোৰ দেখাব অবভিয়াছলি, আৰু লগতে এই হকাইৰ লগত তাই বুডাপেষ্টত কি মিছন কমপ্লিট কৰিলে সেইটো দেখাব চাগে। মই একদম 100% চিয়ৰ নহয়, দেখা যাওক কি হয়। মুভিখনত বহুত ছাৰপ্ৰাইজ এলিমেণ্ট আছে। তাৰ ভিতৰত ফাৰ্ষ্টটো হ'ল আইৰন মেনৰ ডটাৰ। আমি নৰ্মেল মানুহবোৰ বাদ দিয়া, যিবোৰ MCUৰ গীক ফেন আছে, তাহাঁতিও ভবা নাছিল চাগে এণ্ড গেমত গৈ আইৰন মেনৰ জীয়েক ওলাব। চিয়ৰ ইনফিনিটি ৱাৰৰ ষ্টাৰ্টিঙতে পেপাৰ পটছে কৈছিলে যে তাই প্ৰেগনেণ্ট বুলি, হ'লেও এনেকে যে 5 বছৰ গেপ লৈ লৈকে দেখাব সেইটো কোনো ভবা নাছিল। তাৰ পিছত থৰ কৈছে আল্টিমেট থৰ বনিলে বুলি, কিন্তু পেটটো
চুলিখিনি যেতিয়ালৈকে দেখাই আছিল তেতিয়া ভাবি আছিল যে আকৌ চুলি দীঘল কৰিলে চাই, কিন্তু যেতিয়া পেটটো দেখালে ভাই পেটলা থৰ। জাৰ্ভিছৰ যিটো অৰিজিন দেখায় সেইটো মোৰ পাৰ্চনেল ফেভৰেট। এজ অফ আল্ট্ৰনলৈকে আইৰন মেনৰ ভাৰ্চুৱেল এছিষ্টেণ্টটোৰ নাম জাৰ্ভিছ আছিল, কিন্তু তেতিয়ালৈকে জাৰ্ভিছ ক'ৰ পৰা আহিল, কিয় আহিল একো দেখুওৱা নাছিল। লাষ্টত এণ্ড গেমত দেখালে যে জাৰ্ভিছ আচলতে টনি ষ্টাৰ্কৰ বাপেক মানে হাৱাৰ্ড ষ্টাৰ্কৰ পাৰ্চনেল এছিষ্টেণ্ট আছিল। বেচিকেলি বাটলাৰ বুলি কোৱা হৈছে, যিটো অসমীয়াত লগোৱা বা চাকৰ বুলি কোৱা হয়। হাৱাৰ্ড ষ্টাৰ্কৰ বাটলাৰৰ লগতে জাৰ্ভিছ পেগি কাৰ্টাৰৰ পাৰ্টনাৰ আছিল, এক্স বয়ফ্ৰেণ্ড বুলিও ক'ব পাৰি কেপ্টেইন আমেৰিকা অহাৰ পিছত। এতিয়ালৈকে চব সামাৰাইজ কৰি ক'ব পাৰি যে মেইন কেৰেক্টাৰবোৰৰ ভিতৰত আইৰন মেন, নাটাছা, লোকি, হাইমডেল আৰু গামোৰা মৰিলে। Why is Gamora? টনি ষ্টাৰ্কৰ ফিউনাৰেলত যে এটা ল'ৰা দেখাইছিল সেইটো আচলতে আইৰন মেন 3 যে এটা পোৱালি দেখাইছিল, টনি ষ্টাৰ্কক তাৰ চুটটো ৰিবিল কৰিবলৈ হেল্প কৰিছিল, কি হয় এণ্টমেনৰ জীয়েক, কি চব ডাঙৰ হৈ গ'ল। এতিয়া হওঁ ফাইনেল বেটলখনৰ কথালে। মা কচম কিছু এপিক বনাইছে এইখন। ৰবাৰ্ট ডাউনি জুনিয়ৰে আগতেই কৈছিল এণ্ড গেম শ্বুটিঙৰ লাষ্ট 8 মিনিট তাৰ MCU জাৰ্নি চবচে বেষ্ট মমেণ্টছ আছিল, আৰু হয়ও ফাইনেল বেটল ষ্টাৰ্ট হোৱাৰ লগে চবেই চিঞৰিছে। কেপ্টেইন আমেৰিকাই থৰৰ মিয়নিৰ উঠাই লয়, গোটেই এভেঞ্জাৰ্ছ খিনি ডক্টৰ ষ্ট্ৰেঞ্জৰ পৰ্টেল দি ঘূৰি আহে, আৰু ফাইটিং চিন চব মুঠতে এপিক মমেণ্ট। তোমালোকৰ কথা নাজানো, মই নিজে পুৰা চিঞৰিছো। মুভিখনৰ মেইন প্লটটো হ'ল টাইম ট্ৰেভেলিং। এণ্টমেনে সাজেষ্ট কৰা কোৱান্টাম ৰেলমত টাইম ট্ৰেভেল কৰি গোটেই মুভিখন ডিজাইন কৰা হৈছে। তাত টাইম ট্ৰেভেলৰ কিছুমান থিয়ৰিও কোৱা হৈছে, কিন্তু ৰিয়েল লাইফত সেইবোৰ থিয়ৰি আছে নে নাই সেইটোতো নাজানো, কাৰণ আজিলৈকেতো কোনো টাইম ট্ৰেভেল কৰি পোৱা নাই। এইটো বেলেগ যে আমি চবেই একেলগত টাইম ট্ৰেভেল কৰি আছো, প্ৰেজেন্টৰ পৰা ফিউচাৰলৈ গৈ আছো, কিন্তু মুভিখনত যিটো জাম্প দেখুওৱা হৈছে এটা টাইমৰ পৰা এইটো টাইমলৈ, তেনেকুৱাতো আজিলৈকে কোনো কৰা নাই। তেন্তে চোৱা ফাইনেল বেটলখনৰ কাৰণে থেনছ আৰু তাৰ আৰ্মি 2014 পৰা 2021ত আহি যায়। 2014ত তাৰ ওচৰত একো ষ্ট'নছ নাছিল, আৰু 2021ত আহি লাষ্টত মৰি যায়। তাৰ মানে এণ্ড গেম মতে এইটো বুজাইছে নেকি যে ইনফিনিটি ৱাৰ কেতিয়াও হোৱাই নাছিল, কাৰণ পাষ্টৰ থেনছ ফিউচাৰত আহি মৰি যায় ন, গতিকে সি ষ্ট'নছ কালেক্ট কৰিবই নোৱাৰিলে। তোমালোকে কি ভাবা মোক তলত কমেণ্ট কৰি জনাবা। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিবা, আৰু নিজৰ লগৰ MCU ফেন্সবোৰৰ লগত এইটো ভিডিঅ' শ্বেয়াৰ কৰিবা। আমি 23,000 ছাবস্ক্ৰাইবাৰ্ছ ক্ৰছ কৰিলো। তোমালোকে যদি মোক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি লোৱা, আৰু মই লগ পাম নেক্সট ভিডিঅ'। I love you all 23,000।